মুখত হাত দিন শুনি সুখে তৰিলালি পতি ঘূৰ কলি যুগে আত পৰে নাই গতি ৰামে শুকনি গদতি শুনি শুক পৰীক্ষিত বসুদেৱ নাৰদ বাদ বিপৰীত নিমিলব সিদ্ধে যেন ভৈল উপাখ্যান পঢ়াব শেষ কথা সাৱধান বাৰে বাৰে নাৰদক কথান্ত মাধৱ নিৰন্তৰ লগাইহি কৃষ্ণ গৌৰৱে জিয়ন্তে মুকুটতে জানিবা সাক্ষাৎ তথাপি উৎসুক অতি কৃষ্ণৰ সেৱাত মুকুতি সুখত কৰি ভকতি সেৱৰ তথাপি নভজে লোক কিনো কৰ্ম জৰ বাক্য কৰ্ণ মন মুখ আছে মনে যাৰ কৃষ্ণ ভকতিত সম স্তৰে অধিকাৰ কৃষ্ণ পদ পংকজক ভজে ব্ৰহ্মা হৰে নৰতনু পায়াতে যে কমন পামৰে একো স্থানে মনুষ্য মৃত্যুৰ নেৰাই হাত তথাপি নভজিয়ে মৰে কৰি আত্মঘাত কৃষ্ণ সেৱাতে হে মাত্ৰ বুঝে মৃত্যু ভয় জানিয়া কৃষ্ণক ভজা কৰিয়া নিশ্চয় দেৱঋষি নাৰদ আৰু বসুদেৱৰ কথোপকথন ৰামে দিনে নাৰদ গলা বসুদেৱ ঘৰে দেখি বসুদেৱে তাক পুজিলা সাদৰে কৰিয়া প্ৰণাম পাছে আসনে বসাই বুলিলা বিনয়ে পাইক নাৰদ চাই পিতৃ মাতৃ আহিলে পুত্ৰৰ যেন সুখ
সন্ত আগমন তদু ক্ষীর গুছে দুঃখ সেইমতে ভগৱন্ত তোজো আগমনে সমস্তৰে কুশল অক্ষণে দেৱতাটো কৰি শ্ৰেষ্ঠ সাধুজন সাধু সন্তে সৰ্বসুখ হুৱে অনুক্ষণ মিলে সুখ দুখ দুয়ে দেৱক পূজনে কেৱলে সুখক মাত্ৰ সাধে সাধুজনে পূজায় অনুৰূপে দেৱতা দেই ফল সাধু সম স্বভাৱতে দুখিত বচল তোমাৰ সতি সজাৰ শ্ৰীকৃষ্ণ তমতি কাষম্বাৰ হিমত হুৱে আসমনে ভৈল কেতাৰ্থ যদি ঋষি মহাশয় তথাপিতো পুচু ভাগ পুৰত ধৰ্মচয় পৰম শ্ৰদ্ধায়ে যাক শুনিল মাত্ৰকে দুঘূৰ সংসাৰ দুখ তৰে সৰ্বলোকে পুত্ৰকামে কৃষ্ণক কৰিলো আৰাধন জয়িতপি মুকুটি দন্ত মুকুন্দে সদায় তাক নবাঞ্চিলো পূৰ্বে পুত্ৰ আশাই যেন মতে কৰো আবে সংসাৰৰ ক্লেশ মহামণি দিও মোক সেই উপদেশ কুশীলা কৃষ্ণ তুমি শ্ৰীমত ভগৱতী আমাক দিওক সেই উপায় সম্প্ৰতি যেবে বহুদেৱে হেন পুছিল হৰি স্মৰি পাইলা প্ৰীতি পাছে দেৱৰী পুলকিত তনু মনে মিলিল আহ্লাদ পাছে বহুদেৱ লীলা সাধুবাদ নাৰদ বদতি বহুদেৱ মহাশয় ধৈৰ্য ধৈৰ্য বুদ্ধি সাৰ কৰিলা নিশ্চয় পুছিলা পৰম ভাগ মত ধৰ্ম যত যাহাক স্মৰণে হুৱে প্ৰবৃত জগত শুনে বা ভনে বা স্মৰে নতবা আদৰে আনে বাগানতে জীৱা
অভিনন্দা কৰে দেৱ বিশ্ব দুহি পবিত্ৰ কৰে আদি হেন ধৰ্ম শুনিবেতো মাৰো ভৈল মতি শ্ৰৱণ কীৰ্তনে জানো কি যে পুণ্য গণ কোমলাইলা মোক আজি হেন নাৰায়ণ কিনয় উপকাৰ কৰিলা মহাশয় জানিলো ভলে কমূৰ মহাভাগ্যোদয় যিটো কথা মুহূৰ্ত কুচিলা মহামতী আৰু ইতিহাসে শুনেও সম্প্ৰতি নৱসিদ্ধ হমে নিমি ৰাজাৰ সংবাদ শ্ৰৱণ মাতকে মনে মিলিবে আহ্লাদ শুনা সেই কথা তুমি স্থিৰ কৰি মন ভাগৱত ধৰ্মৰ নিৰূপম স্বয়ম্ভৱ সুত প্ৰিয় ব্ৰত মহাশয় আছিল অনিগ্ৰহ নামে তাহানতনয় অগ্নিঘোৰ পুত্ৰ ভৈলা নাভিনৰপতি নাভিৰতনয় ভৈলা ঋষভ সুমতি বাসুদেৱ অংশে ৰাখি ভৈলা অৱতাৰ কৰিলা লোকত মুখ্য ধৰ্মৰ প্ৰচাৰ তন্ত্ৰ হন্তে উপজিল পুত্ৰ একশত শ্ৰেষ্ঠ ভৈলা ভৰত মোৰ ভাগৱত যাৰ নামে খ্যাত ভৈলা ভাৰত বৰিষ দেখ বিষয় সুখ বিস্তাৰ সদৃশ অকৰুণ কালকে মাধৱক মনে ধৰি এক মনে তপোবনে আৰাধিলা হৰি ৰামে তিনি জনে পাইলাতে হো ভগৱন্ত গতি আল নৱজন ভৈলা নৱবৰ্ষপতি একাধিকৈ আশীজন ভৈলা দ্বিজ প্ৰায় থাকিল লোকত কৰ্ম কাণ্ড প্ৰৱৰ্তয় ভৈলা মহাকীধ তত জ্ঞানী নৱজন ঈশ্বৰ কৃষ্ণক মাত কৰে নিৰূপণ হবে দিগম্বৰ আত্ম বিদ্যা বিশাৰদ তাহম্বাৰ নাম শুনা হোয়া নিখবদ কবি হবি অন্তৰীক্ষ চতুৰ্থ প্ৰবোধ অপৰ পিপলায়ন আবিভূত শুদ্ধ দ্ৰমিল সমসকল ভাজন নৱম এহি নৱসিদ্ধ হৰি ভকত পৰম ইটো স্থূল সূক্ষ্ম ৰূপ বিশ্ব চৰাচৰ হবে নাৰায়ণময় দেখো নিৰন্তৰ
কিন্তু আপোনাক সন্তেনুহে বেজিয়ে দেখিয়া ভ্ৰমন্ত সবে জগত যতে সুৰক্ষিত সাধ্য জয় গন্ধৰ্ব কিন্নৰ